বঙাইগাঁওৰ কাহিডোবাত পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাসৰ হত্যাকাণ্ড সন্দৰ্ভত নতুন মোৰ লোৱা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে একেখন পঞ্চায়তৰ সভানেত্ৰী সোৱণশ্ৰী নাৰ্জাৰীৰ স্বামী জজবৰ বৰক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু বিভিন্ন তথ্য উদঘাটনৰ কাৰণে বৰ্তমান জেৰা চলাই থকা পৰিলক্ষিত হৈছে আৰু এই বঙাইগাঁও যি সদৰ থানা আছে আৰু সদৰ থানাত সম্প্ৰতি তেওঁক জেৰা অব্যাহত ৰখা পৰিলক্ষিত হৈছে আৰু আমি জানিব পাৰিছোঁ নিশাৰ ভাগতো জজবৰ বৰক লৈ নিশা বিভিন্ন ঠাইত অভিযান চলোৱা পৰিলক্ষিত হৈছে আৰু তথ্য উদঘাটনৰ চেষ্টা কৰিছে কিয়নো জজবৰ বৰ সেই ঘটনা আচলতে প্ৰত্যক্ষভাৱে নিজে সংঘটিত কৰা নাই সেয়া নিশ্চিত কিয়নো সেই প্ৰত্যক্ষদৰ্শীসকলে জজবৰ বৰক ভালকেই জানে যিহেতু তেওঁ প্ৰতিবেশী তাৰ পৰা তেওঁৰ ঘটনাস্থলীৰ পৰা তেওঁৰ ঘৰৰ প্ৰায় 3-4 কিলোমিটাৰ নিলগত হ'ব কিন্তু ঘটনাত তেওঁ কাক ব্যৱহাৰ কৰিলে সেই বাইকত অহা সেই অস্ত্ৰধাৰী যুৱকৰ সন্ধানত আৰক্ষীয়ে সম্প্ৰতি জেৰা অব্যাহত ৰাখিছে আৰু উলিয়াব চেষ্টা কৰিছে পিষ্টলধাৰী সেই যুৱকদ্বয় কোন আছিল আৰু যিহেতু তেওঁলোক অপৰিচিত আছিল কিন্তু এটা কথা নিশ্চিত যে তেওঁ জনজাতি মুখাবয়ৰ আছিল গতিকে সেই জনজাতি মুখাবয়ৰ সেই পিষ্টলধাৰী যুৱকক উদ্ধাৰৰ কাৰণে বা পৰিচয় উদ্ধাৰক বা তেওঁলোকক কৰাত্ব কৰাৰ কাৰণে কিন্তু আৰক্ষীয়ে যৎপৰোনাস্তি চেষ্টা চলিছে গোটেই নিশা অভিযান চলিছে আৰু চেষ্টা অব্যাহত ৰাখিছে যে অতি শীঘ্ৰে সেই হত্যাকাৰী এই যুৱকদ্বয় আচলতে পৰিচয় উদ্ধাৰ হ'ব লাগে আৰু সেই পৰিচয় উদ্ধাৰ হ'লে সমগ্ৰ ঘটনা পোহৰলৈ আহিব কিন্তু এটা কথা ক'ব লাগিব যে ঘটনা সংঘটিত হোৱাৰ পিছতে চাহ দোকানৰ সন্মুখত যেতিয়া গুলীচালনা ঘটনা সংঘটিত হৈছিলে আৰু ইয়াৰ পিছতে চন্দ্ৰকান্ত দাসৰ পত্নীয়ে উপস্থিত হৈ কিন্তু এটা কথা বিস্ফোৰক কথা কৈছিলে যে কোনোবা দুচৰিত্ৰৰ মহিলা আচলতে এই ঘটনাৰ সৈতে জড়িত আৰু সচিবজনক আচলতে তেওঁ বাৰে বাৰে লৈ ঘূৰিছিল আৰু সেই আচলতে সূত্ৰৰ পৰা আচলতে তদন্ত আৰম্ভ হয় আৰু সেই তদন্ত গৈ গৈ আচলতে সভানেত্ৰীগৰাকীৰ কাষ চাপে আৰু সভানেত্ৰীগৰাকীক প্ৰায় দুদিন ধৰি জেৰা চলাই থকা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে তেওঁলোক দম্পতীহালক জেৰা চলাৰ অন্তত আচলতে স্বামী জজবৰ বৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰু সভানেত্ৰী সোৱণশ্ৰী নাৰ্জাৰী তেওঁক বৰ্তমান ঘৰলৈ যাব দিয়া হৈছে কিন্তু বৰ্তমানো কিন্তু সময়ে সময়ে জেৰা চলি আছে তেওঁৰ গতিকে আৰক্ষীৰ তদন্ত নিশ্চয় সেই সমগ্ৰ ঘটনা পোহৰলৈ আহিব আৰু আশা কৰা হৈছে যে অতি শীঘ্ৰেই সেই হত্যাকাৰী দুজনৰ চিনাক্তকৰণ হ'ব আৰু জজবৰ যদি পূৰ্বৰ যদি ইতিহাস চাই অপৰাধে ভৰা আৰু তেওঁ ইতিমধ্যে এক হত্যাকাণ্ডৰ গোচৰত তেওঁ চুপাৰী কিলাৰ হিচাপে এক হত্যাকাণ্ড সংঘটিত কৰাৰ কিন্তু গোচৰত তেওঁ আদালতত বিচাৰাধীন হৈ আছে গতিকে জজবৰ বৰ এক অপৰাধী বুলিয়ে ক'ব পাৰি আৰু তেওঁ আচলতে কি কাৰণত এই হত্যাকাণ্ড সংঘটিত কৰিলে সেয়া কিন্তু পৰৱৰ্তী সময়ত আৰক্ষীৰ তদন্তত নিশ্চয় পোহৰলৈ আহিব।